Hi guys. আজিকালি কি মানে সৰু ল'ৰা ছোৱালীবিলাকে ইউটিউবত ভিডিঅ' চায় আৰু সিহঁতেও মানে ভিডিঅ' বনাব গ'লে ইচ্ছা যায়, সেইকাৰণে মানে কিছুমানৰ এনেকুৱা অৱস্থা হৈ গৈছে ভিডিঅ' বনাওঁতে। পিছফালে যি চাৰ্ফৰ বাল্টিংটো আছে সি একচুৱেলি গমেই নাপাওঁ, গম পালে সি আগতে চাইড কৰি থৈ দিলে হয় বাল্টিংটো। আৰু সি সৰু ল'ৰা, মাথাত ইমান নেখলৈ না, সি ভিডিঅ' কৰিব আহিছে সি। চেনি মাই গেল, গেল মানে একদম গেলে মেটকাৰ তলত সোমে গেল। কি মানে এইগুলা চেনি মাই কিবা ফাং চাং খাইছিল নি, মানে এক পাক ঘূৰবেই নাপালাক যে বাগৰি গেল। বিয়ার কইনে নিবি আইছি দরাই, ধুনু গাড়ি লৈ আইছি, ধুনু গাড়ি মায়ে, ধুনু গাড়ি, ধুনু গাড়ি, ধুনু গাড়ি। গাইজ ভিডিওটো আচলতে ইমানেই আছিলে, ভিডিওটো যদি চাই আপোনালোকে ভাল পালে তেনেহ'লে কৰি দিব লাইক, কমেণ্ট, শ্বেয়াৰ, আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে সেইসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈকে কৰি দিব।